এই গ্ৰন্থমেলাৰ যিখন স্মৃতি গ্ৰন্থ, যিখন স্মাৰক গ্ৰন্থ, এই স্মাৰক গ্ৰন্থখনৰ মূল যিটো ইয়াৰ আধাৰ বা যিটো মূল ভেটি লোৱা হৈছে, সেইটো ভাষা আৰু সাহিত্যৰ সংকট। গতিকে এনেকুৱা ধৰণৰ কথা বতৰা চিন্তা চৰ্চাৰে এই যি গ্ৰন্থমেলা, এই গ্ৰন্থমেলাখন আয়োজন কৰি অহা হৈছে। মই এই যি মোৰ আজি আলোচনা সভাৰ বা আলোচনা চক্ৰৰ জাতীয় সংকট, প্ৰচাৰ মাধ্যম আৰু জাতীয় সংগঠনৰ ভূমিকা, এই সম্পৰ্কীয় মোৰ যি বক্তব্য 20 মিনিট সময়ৰ ভিতৰত মই ৰাখিম। অসমৰ জাতীয় জীৱনৰ সংকট, এই সংকট প্ৰাক স্বাধীনতাৰ কালৰ দিনৰ পৰা সংকট জাতীয় জীৱনৰ ওপৰত আছিল। স্বাধীনতা হোৱাৰ সময়ত জাতীয় জীৱনলৈ সংকট আহিছিল, স্বাধীনতা পোৱাৰ পাছত, তাৰ পাছত আমি ভাৰতবৰ্ষৰ অংগৰাজ্য হিচাপে চামিল হোৱাৰ পাছত অসমৰ জাতীয় জীৱনলৈ বহু তেনেকুৱা ধৰণৰ সংকট আহিছিল। স্বাধীনতাৰ সময়ত আমাক যেতিয়া চিলেটৰ লগত চামিল কৰিব বিচাৰিছিল, তেতিয়াও আমাৰ জাতীয় জীৱনলৈ সংকট আহিছিল। তেতিয়া লোকপ্ৰিয় ভূপিনাথ বৰদলৈ নেতৃত্বত বহু ব্যক্তিয়ে এই যিটো সিদ্ধান্ত, এই সিদ্ধান্তৰ বিৰোধিতা কৰিছিল আৰু মহাত্মা গান্ধীয়ে অসমৰ ৰাইজৰ আৱেগ অনুভূতিৰ প্ৰতি শ্ৰদ্ধাশীল হৈ বিষয়টোক গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰাৰ পাছত আমি ভাৰতবৰ্ষৰ লগত আমি চামিল হৈ থাকিলো। এই সংকট অসমৰ জাতীয় জীৱনৰ কাৰণে ৰাজনৈতিক সংকট আছিল। সেই সংকট সেই সময়ৰ কাৰণে এটা সাংস্কৃতিকভাৱেও এটা অহা সেই সময়ত প্ৰত্যাহ্বান আছিল, বা তাৰ আগৰ সময়ছোৱাতো কিছু এনেকুৱা ধৰণৰ সংকট, ভাষাৰ সংকট বা অসমৰ জাতীয় জীৱনৰ ওপৰত আন আন বিষয়সমূহৰ সংকটো সেই সময়ত ঘনীভূত হৈছিল। গতিকে সামগ্ৰিকভাৱে জাতীয় সংকট বুলি ক'লে সকলো ধৰণৰ বিষয় আচলতে সন্নিৱিষ্ট হৈ থাকিব। জাতিটোৰ ৰাজনৈতিক সংকটৰ কথা, ভাষা সংস্কৃতিৰ কথা, জাতিটোৰ অৰ্থনৈতিক বুনিয়াদৰ কথা বা অৰ্থনৈতিক বিষয়সমূহ, সম্পদৰ সংকট, সম্পদসমূহৰ ওপৰত অধিকাৰ, এনেকুৱা ধৰণৰ সকলো বিষয় আচলতে এই বিষয়সমূহলৈ অহা যিবোৰ সংকট বা জাতিটোৰ কাৰণে গুৰুত্বপূৰ্ণ বিষয়, ভূমিৰ যিবোৰ সংকট, সামগ্ৰিকভাৱে এটা জাতিৰ বিভিন্ন ধৰণৰ এই বিষয়বোৰলৈ অহা বিভিন্ন সময়ত যিবোৰ সংকট, এই সংকটবোৰক সংগ্ৰহতে জাতীয় সংকট অধিক ঘনীভূত হৈ আহিছে স্বাধীনতাৰ পিছৰে পৰা। 62ত চীনাক্ৰমণৰ সময়ত ভাৰতবৰ্ষৰ ৰাষ্ট্ৰ, এই ৰাষ্ট্ৰৰ মুৰব্বীয়ে আমাক বিদায় দিবলৈ ওলোৱা ক্ষণত, সেই সময়তো মানুহৰ মাজত এই কথাবোৰ খুব আৱেগিকভাৱে মানুহৰ মাজত উপলব্ধি হৈছিল। যেতিয়া মাই হাৰ্ট গোজ টু দ্য পিপল অফ আসাম বুলি কৈ যেতিয়া অসমক এৰি দিব খুজিছিল, সেই সময়তো অসমৰ মানুহে আমাৰ সংকটৰ কথা অধিক অতি গভীৰভাৱে উপলব্ধি কৰিবলৈ সেই সময়ত গভীৰভাৱে উপলব্ধি কৰাৰ এটা পৰিৱেশ তৈয়াৰ হৈছিল। তাৰ পৰৱৰ্তী পৰ্যায়ত সকলোৱে জানে যে আমাৰ হাতৰ পৰা কেনেকৈ ভাষা কাঢ়ি লৈ যোৱা হৈছিল। ভাষাৰ আন্দোলনৰ সময়ত মোজামিল হক, অনিল বৰা, ৰঞ্জিত বৰপূজাৰীৰ দৰে ব্যক্তিয়ে কেনেকৈ জাতিটোৰ ভাষাৰ কাৰণে প্ৰাণ বিসৰ্জন দিব লগা হৈছিল। খাদ্যৰ সংকটৰ সময়ত খাদ্য আন্দোলন কৰি পুতুল শইকীয়া, গজেন নিংতিয়ে শ্বহীদ প্ৰাণ কৰিছিল। এইবোৰ অসমৰ সমাজ জীৱনলৈ অহা বিভিন্ন সময়ৰ জাতীয় সংকট, ভাষাৰ সংকট, মাধ্যমৰ সংকট, নিজৰ সম্পদৰ ওপৰত আত্মনিয়ন্ত্ৰণ, আৰু যিসময়ত খাদ্যৰ সংকট হৈছিল, খাদ্যৰ সংকটৰ সময়ত ইয়াৰ লগত জড়িত হৈ থকা বিষয়টো আছিল সম্পদৰ ওপৰত নিয়ন্ত্ৰণ বা আমাৰ অৰ্থনৈতিক ভৱিষ্যতটোৰ ওপৰত আমি কেনেকৈ নিয়ন্ত্ৰণ সাব্যস্ত কৰিব পাৰোঁ, সেই সম্পৰ্কীয় জাতীয় জীৱনলৈ অহা যিবোৰ সংকট, সেই সময়ত সংকটৰ কালত আমি সকলোৱে, বিশেষকৈ অসমৰ জাতীয় সংগঠন, প্ৰচাৰ মাধ্যমসমূহে এটা ব্যাপক ভূমিকা পালন কৰি আহিছে। আৰু গণতান্ত্ৰিক ব্যৱস্থাত সংবাদ মাধ্যমৰ, গণতন্ত্ৰৰ পহৰী চতুৰ্থ স্তম্ভ বুলি যাক কোৱা হয়, তেখেতসকলে বিভিন্ন সময়ত বাট দেখুৱাই আহিছে।
অসমত অরুণোদয় দিনৰ পৰা এই সংবাদ মাধ্যমৰ যিটো যাত্ৰা, এই যাত্ৰা আৰম্ভ হোৱাৰ পাছত জোনাকী যুগতেই হওক বা আবাহনৰ যুগতেই হওক, সেই সময়ত ভাষাটোক ভালকৈ গঢ়ি তোলাৰ ক্ষেত্ৰত অসমৰ যিসকল ছাত্ৰ বন্ধুৱে কলিকতাত পঢ়া শুনা কৰিছিল, অসমীয়া ভাষা উন্নতি সাধনী সভা যিসকলে তৈয়াৰ কৰিছিল, অসম ছাত্ৰ সন্মিলনী যিসকলে জন্ম প্ৰদান কৰিছিল, ছাত্ৰ সন্মিলনী জন্মৰ পিছত এক বছৰৰ পিছতে অসম সাহিত্য সভাৰ জন্ম হৈছিল, এই যে যিটো দীঘলীয়া পৰিক্ৰমা, এই পৰিক্ৰমাত এই প্ৰচাৰ মাধ্যম বা এই যিবোৰ সংবাদ মাধ্যমৰ যিসমূহ গোষ্ঠী আছে বা যিসমূহ পৰিয়াল আছে, তেওঁলোক আৰু জাতীয় সংগঠনে একেলগে একত্ৰিতভাৱে জাতীয় সংকটৰ কালত জাতীয় দায়িত্ব পালন কৰিবৰ কাৰণে তেওঁলোকে সকলোৱে আগবাঢ়ি আহিছিল। আৰু প্ৰচাৰ মাধ্যমেই হওক বা সংবাদ মাধ্যমেই হওক, পৃথিৱীৰ যিমানবোৰ সভ্যতাৰ উত্তৰণৰ ইতিহাস আছে, তাত ছপা মাধ্যম আৰম্ভ হোৱাৰ পাছত বা এই সংবাদ মাধ্যমে যেতিয়াৰ পৰা তেওঁলোকে তেওঁলোকৰ যাত্ৰা আৰম্ভ কৰিলে, তাৰ পাছৰ পৰাই তেওঁলোকে এটা অতি গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। পৃথিৱীৰ সমাজ পৰিৱৰ্তনৰ ইতিহাসত সংবাদ মাধ্যম বা প্ৰচাৰ মাধ্যমৰ ভূমিকা অপৰিসীম। কেনেকৈ কোন দিশেৰে বাট ভুলিব লাগে, স্বতন্ত্ৰ চিন্তাৰ মাজেৰে কেনেকৈ আগবাঢ়ি যাব লাগে, সেই সম্পৰ্কত সংবাদ মাধ্যম বা প্ৰচাৰ মাধ্যমসমূহে ভূমিকা পালন কৰি আহিছে। এতিয়া আপোনালোকে দেখিব যে আমাৰ অসমত বা ভাৰতবৰ্ষত যেতিয়া গণতন্ত্ৰ সংকটত পৰিছিল, গণতন্ত্ৰৰ স্বতন্ত্ৰ যিবোৰ অনুষ্ঠান আছে, যিবোৰ ডেমক্ৰেটিক ইনষ্টিটিউচন আছে, সেইবোৰত যেতিয়া ৰাষ্ট্ৰই ৰাষ্ট্ৰযন্ত্ৰই নিজৰ স্বাৰ্থত যেতিয়া ব্যৱহাৰ কৰিবৰ কাৰণে সংবাদ মাধ্যমৰ ওপৰত আক্ৰমণ কৰিছে, সংবাদ মাধ্যমৰ যিবোৰ স্বতন্ত্ৰ যিসকল ব্যক্তি আছে, গৌৰী লংকেশকে ধৰি আন আন যিসকল ব্যক্তি আছে, সেইসকলৰ ওপৰত আক্ৰমণ কৰি হত্যা কৰিছে, বা আন তেওঁলোকক কেনেকৈ তেওঁলোকৰ সাঁতোৰাত ৰাখিবৰ কাৰণে, তেওঁলোকৰ নিজৰ কামত ব্যৱহাৰ কৰিবৰ কাৰণে ৰাষ্ট্ৰযন্ত্ৰ বা ৰাজনৈতিক ব্যক্তিসকলে যেতিয়া তেওঁলোকৰ হাতত নিয়ন্ত্ৰণলৈ আনিব বিচাৰিছে, তেতিয়াই যিসকল দায়িত্বশীল, চিন্তাশীল, স্বতন্ত্ৰ, স্বাধীন চিতীয়া যিসকল সংবাদ কৰ্মী আছে, যিসকল সংবাদ হেবি আছে, যিসকলে গণতন্ত্ৰৰ গৰিমা, মৰ্যাদা, ঐতিহ্যৰ প্ৰতি যিসকল শ্ৰদ্ধাহীন আৰু দায়িত্বহীন, যিসকলে গণতান্ত্ৰিক বিধি ব্যৱস্থাত পৰিকল্পিত ৰূপত আৰু শক্তিশালী ৰূপত আগবাঢ়ি যোৱাটো যিসকলে বিচাৰে, সেইসকলে এনেকুৱা ধৰণৰ যিবোৰ ষড়যন্ত্ৰ আছে, এই ষড়যন্ত্ৰ উফৰাই পেলাবৰ কাৰণে আৰু তেওঁলোকৰ যিটো স্বতন্ত্ৰ চৰিত্ৰ, সমাজখনক এটা নিৰ্দিষ্ট এটা দিশ দেখুওৱা, এটা ডাইৰেকশ্যন দেখুওৱা, আৰু এটা গণতান্ত্ৰিক ব্যৱস্থাৰ ইণ্ডিপেণ্ডেণ্ট যিবোৰ ডেমক্ৰেটিক ইনষ্টিটিউচন আছে, ন্যায়পালিকা আৰু আন আন যিবোৰ ইনষ্টিটিউচন আছে, সেইবোৰৰ ৰাষ্ট্ৰযন্ত্ৰৰ আক্ৰমণৰ পৰা সেইসমূহক নিয়ন্ত্ৰণ কৰিবৰ কাৰণে, বাৰণ কৰিবৰ কাৰণে প্ৰচাৰ মাধ্যমে অভূতপূৰ্ব অৰিহণা আগবঢ়াই আহিছে। আৰু আমি এতিয়াও বিশ্বাস কৰোঁ যে যিমান ৰাষ্ট্ৰযন্ত্ৰৰ ষড়যন্ত্ৰ, দমন, অৱদমন, ষড়যন্ত্ৰ, আক্ৰমণ, প্ৰত্যাক্ৰমণ যিয়ে নাথাকক লাগিলে, আমি বিশ্বাস কৰা গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভই কেতিয়াও ৰাষ্ট্ৰযন্ত্ৰ এনেকুৱা অপশক্তিৰ ওচৰত কেতিয়াও কোনো নোধোৱাই। ভাল স্বাধীন চেতিয়া স্বতন্ত্ৰ সংবাদ মাধ্যম, প্ৰচাৰ মাধ্যম, গণতন্ত্ৰৰ চতুৰ্থ স্তম্ভই নিজৰ যিটো দায়িত্ব, যিটোৰ যি স্বতন্ত্ৰতা, সেই স্বতন্ত্ৰতা তেওঁলোকে অক্ষুণ্ণ ৰাখিব। আৰু তাৰ লগে লগে আমি যিবোৰে জাতীয় সংগঠনবোৰে নিজকে আমি গণতন্ত্ৰৰ পঞ্চম স্তম্ভ বুলি আমি নিজকে কওঁ, যদিও আজিলৈকে বিষয়টো ৰিকগনাইজ হোৱা নাই, তথাপিও আমি গণতন্ত্ৰৰ পঞ্চম স্তম্ভ বুলি নিজকে ক'বলৈ ভাল পাওঁ, আমিও আমাৰ যিসকল জাতীয় সংগঠন আছে, যিসমূহ জাতীয় সংগঠন আছে, সেইসমূহ শক্তিৰ ওপৰতো এনেকুৱা ধৰণৰ আক্ৰমণ চলিয়েই থাকে। তেওঁলোকক বিভিন্ন ধৰণৰ টোপ দি, বিভিন্ন ধৰণৰ তেওঁলোকৰ কবলত ৰাখি, বিভিন্ন ধৰণৰ প্ৰলোভন, বিভিন্ন এটা হেঁচা প্ৰয়োগ কৰি তেওঁলোকৰ শক্তি নাইকিয়া কৰি জাতীয় সংকটৰ কালত যাতে ৰাষ্ট্ৰৰ পক্ষে তেওঁলোকক ব্যৱহাৰ কৰিব পাৰে, তেনেকুৱা ধৰণৰ ষড়যন্ত্ৰ অহৰহ অব্যাহত ৰাখিছে। কিন্তু আমি এই কথা বিশ্বাস কৰোঁ বা দৃঢ়ভাৱে আমি ক'ব খুজিছোঁ, এনেকুৱা ধৰণৰ ষড়যন্ত্ৰ চলিব, কিন্তু কোনো কাৰণতে কেতিয়াও জাতিৰ প্ৰতি দায়িত্বশীল, দায়বদ্ধশীল কোনো জাতীয় সত্তা, জাতীয় শক্তিয়ে কেতিয়াও কোনো কাৰণতে এনেকুৱা শক্তিৰ ওচৰত মূৰ নোদোৱায়। আৰু আমি সেইকাৰণে এতিয়া অসমৰ সমাজ জীৱনত আজি সাম্প্ৰতিক সময়ত বিভিন্ন ধৰণৰ সমস্যা, জাতীয় সংকটৰ যিমান কথা কয় শেষ নহয়,
ভাষার সংকটের কথা কব, সন্মানীয় প্রশান্ত রাজগুরু ডাঙরিয়া আছে, তেখেতে নিশ্চিতভাবে কব অসমীয়া ভাষা পোৱা মানুষের যদি সংকট, অসমীয়া ভাষার সংকট, ভাষা পোৱা মানুষের সংকট আর ভাষালে অহা সংকট, বা যখন অসমীয়া ভাষা কই আছে সেই সকল মানুষের প্রতিও অহা সংকট, বা আন আন খিলঞ্জীয়া জনগোষ্ঠীয় যে ভাষা আছে এই ভাষা সমূহের বৃদ্ধি, সেই সমূহের সংকট, সেই সমূহ চেপি খুন্দি ইংরাজি ভাষার ইয়াত জাপি দিব পৰা যে ধরনের ব্যবস্থা, এই গোটাই কথা বতরাবর সংকটের কথা এই সময় সাম্প্রতিক সময় মানুষের সমাজ জীবনের একটা প্রবল রূপত ধরা দিছে। সেই কারণে এই সময় বারে বারে ভাষার সংকটের কথা, খিলঞ্জীয় মানুষের ভাষার সংকটের কথা বারে বারে উচ্চারিত হয়েছে, আর ভাষার সাহিত্যের সম্পর্ক একেবারে ওতপ্রোত, সাহিত্যের উপর তো সংকট আহিছে, সাংস্কৃতিক যে সংকট এই কথা আপনারা সকলে দেখবলে পাইছে, কেনেকৈ এটা প্রভুত্ববাদী আধিপত্যবাদী সংস্কৃতিয়ে আমার সংস্কৃতিক গিলি পেলাবর কারণে চিন্তা চর্চা করেছে, আমার বিভিন্ন জাতি জনগোষ্ঠীর যে বারে রহনীয় কৃষ্টি সংস্কৃতি আছে, যদি ঐতিহ্য আছে, এই ঐতিহ্য খানি মোহারি এটা আধিপত্যবাদী প্রভুত্ববাদী সংস্কৃতির আগ্রাসন অহর্নিশে চলিব লাগিছে। এটা সময়ত পশ্চিমর পাশ্চাত্যর সংস্কৃতির আগ্রাসন আছিল, এনেকা সন্দেহ আছিল যে সংকট আছিল যে পশ্চিমীয়া সংস্কৃতিয়ে আমার সংস্কৃতিক নিষেধ করব, বা পশ্চিমীয়া বজরুয়া বেয়া সংস্কৃতিয়ে আমার সমূহ উঠি অহা নতুন প্রজন্মর ছাত্র ছাত্রী যুবক যুবতীক একেবারে নিষেধ করে পেলাব, এরকম একটা পরিবেশ ঘোষণা হয়েছে। কিন্তু সাম্প্রতিক সময়ত অকল পশ্চিমীয়া সংস্কৃতির যে নেতিবাচক বিষয় এই বিষয়বোরই নহয়, এতিয়া আকৌ অতি কৌশলপূর্ণভাবে অতি ষড়যন্ত্রমূলকভাবে কিছু ভারতীয় প্রভুত্ববাদী আধিপত্যবাদী সংস্কৃতিয়ে ভারতীয় বা অসমের মানুষের বৈচিত্র্য ইয়ার ঐতিহ্য সমলংশে নিষেধ করবর কারণে আমার সংস্কৃতি একটা জাপি দিবর কারণে চিন্তা চর্চা করেছে, আমার সংস্কৃতিক একটা বেলেগ দিকত একটা লই যাবর কারণে ষড়যন্ত্র ধারাবাহিকভাবে অব্যাহত আছে। সেই কারণে এইখন অসমত পুষ্করণ, এইখন অসমত ব্রহ্মপুত্র পূজা করা কি নাম আছে আমি পাহরি গেল, নমামী ব্রহ্মপুত্র, এইবর চলি আছে, আমার নিজা একটা সুকীয়া ঐতিহ্য আছে, নিজের পরম্পরা আছে, আধ্যাত্মিক চিন্তা চেতনা আছে, শ্রীমন্ত শঙ্করদেব মাধবদেবে কেনেকৈ একটা আধ্যাত্মিকতার মাজেরে একটা প্রমূল্য বোধেরে কেনেকৈ সমাজখন আগবাহি যাব লাগে একটা দিক নির্দেশনা দিছে, তারপর এই সকল চিন্তা, এই ঐতিহ্য, এই পরম্পরা শ্রীমন্ত শঙ্করদেব মাধবদেবে দি থৈ যোৱা বা সেই সকল ব্যক্তির পিছরপরা বিভিন্ন সমাজ জীবনের যে মহান মনীষীয়ে দি থৈ যোৱা সমাজ জীবনের যুর কৃষ্টি সংস্কৃতি বা চিন্তার যুব আধার যুর প্রমূল্য এইবরক নিষেধ করবর কারণে এতিয়া ধারাবাহিকভাবে সম্পূর্ণ একটা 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 আক্রমণ, সাংস্কৃতিক আগ্রাসন বা আক্রমণ ধারাবাহিকভাবে অব্যাহত আছে। তার লগে যিকোনো বিষয়ে যিকোনো বিষয়ে একটা হাত দিও, অর্থনৈতিক আর্থনৈতিক শোষণ এও একটা সংকটের বিষয়, আমার মাটির উপর মাটির তলত বায়ুত থাকা সম্পদ যেটা থাকে, অসমের যেটা সম্পদ আছে রাষ্ট্রই কয় রাষ্ট্রের সম্পদ, কিন্তু যেটা আমার সংকট আহে যেটা সমস্যা আহে তেতিয়া কেতিয়াও রাষ্ট্রই কেতিয়াও নকয় রাষ্ট্রের সমস্যা, আমি আমার সম্পদের উপর কেতিয়াও নিয়ন্ত্রণ পোৱা নাই, আমার আমি বারে বারে কৈ আছো সেই সৌ সিদিনা আমার অসম আন্দোলনের ফলশ্রুতিত হওয়া নুমলীগর তেল শোধনাগার নির্বিনিয়োজন করবর কারণে ষড়যন্ত্র আরম্ভ হয়েছে, তার আগর ইতিহাসও ষড়যন্ত্রের ইতিহাস, তার আগর ইতিহাসও শোষণ আর বঞ্চনার ইতিহাস, 1867 চনত তেলর উৎপাদন করেছিল অসম, 1901 চনত তেলর শোধন হয়েছিল ডিগবৈ তেল শোধনাগার, সেই সময়ত 1,000,000 মেট্রিক টন তেল শোধনাগার আজি 0.5 মিলিয়ন মেট্রিক টনলৈ হ্রাস হয়ে এটা 0.35 মিলিয়ন মেট্রিক টন তেল শোধন করে, আর তারপর যত 1970 চনলৈকে সমগ্র ভারতবর্ষের ভিতর 50% তেলর উৎপাদন করেছিল, আর আজিও 17% ভারতবর্ষের ভিতর তেল উৎপাদন করে আছে, সেইখন সেই আন্দোলন নকরালৈকে আর্থনৈতিকভাবে বহন ক্ষমতা সম্পন্ন সেই সময়ের বিজ্ঞানসম্মতভাবে প্রমাণিত হওয়া 3 মিলিয়ন মেট্রিক টনের
তেল শোধনাগাৰ দিবলৈ চৰকাৰ ৰাজি নাছিল। সেইকাৰণে যিমানবোৰ তেল শোধনাগাৰ আছে, নুনমাটি তেল শোধনাগাৰ, বঙাইগাঁও তেল শোধনাগাৰ, শোধন ক্ষমতা 2.3 মিলিয়ন মেট্ৰিক টন, 1.35 মিলিয়ন মেট্ৰিক টন অৰ্থাৎ। আৰু আজি আজি আপোনালোকে মানে আমি অসমে এতিয়াও 17% শ্বেয়াৰ এতিয়াও হোল্ড কৰাৰ পাছত, য'ত গুজৰাটে কেৱল মাত্ৰ 12% পেট্ৰলিয়াম উৎপাদন কৰে, গুজৰাটে গুজৰাটৰ তেল শোধনাগাৰ আপোনালোকে জানে 23 মিলিয়ন মেট্ৰিক টনৰ তেল শোধনাগাৰ। এয়া কি ইনজাষ্টিচ নহয়? এয়া কি বঞ্চনা নহয়? এয়া কি জাতীয় সংকট নহয়? এয়াও জাতীয় সংকট, এয়াও জাতীয় সংকট। তেল উৎপাদন, মাটিৰ তলত আমি তেল উৎপাদন কৰি ভাৰত, ভাৰতকে নহয় এছিয়াক বাদ দেখুৱালো, পায়নিয়াৰ। আৰু অসমে পাব লগা আমাৰ অধিকাৰ, বিহাৰত তেল উৎপাদন নহয় অথচ বাৰাউনীত তেল শোধনাগাৰ, উৰিষ্যাত তেল উৎপাদন নহয় অথচ উৰিষ্যাত তেল শোধনাগাৰ। এয়া এই প্ৰশ্ন আমি চৰকাৰক কৰিব খুজিছো। এয়া কি আমাৰ বিৰুদ্ধে ষড়যন্ত্ৰ নহয়? আৰু এই কথা সঁচা কথা যেতিয়া যুক্তি সহকাৰে উত্থাপন কৰা হয়, তেতিয়াই আমি আমি আমাক কোৱা হয় যে আমি আন্দোলন কৰো, ৰাজপথত আমি সংগ্ৰাম কৰো। এই সত্যৰ সত্য কথাটো আলোচনা হ'ব লাগিব, সত্য সত্য কথা আলোচনা হোৱাৰ প্ৰয়োজনীয়তা আছে, এই কথাবোৰ যুক্তি সহকাৰে উপস্থাপন কৰাৰ প্ৰয়োজনীয়তা আছে। এতিয়া যিকোনো সম্পদ, যিকোনো সম্পদত আপুনি হাত দিয়ক, জলসম্পদ, গংগাত কৈছে যে গংগাৰ অৱবাহিকাত যাতে কোনো বাধাগ্ৰস্ত নহয় তাৰ কাৰণে তেওঁলোকে এখন আইন পাছ কৰি তেওঁলোকে চাৰ্কুলাৰ উলিয়াই কেন্দ্ৰীয় চৰকাৰৰ ৱাটাৰ ৰিচোৰ্চ ডিপাৰ্টমেণ্টৰ জলসম্পদ মন্ত্ৰণালয়ৰ পৰা তেওঁলোকে এখন চাৰ্কুলাৰ উলিয়াই দি ক'লে যে গংগাৰ অৱবাহিকাত যাতে কোনো কাৰণতে গংগা বাধাগ্ৰস্ত হ'ব নোৱাৰে, গংগা এখন পবিত্ৰ নদী। আৰু অসমৰ আমাৰ মাতৃ, যাৰ ওপৰত আমাৰ সভ্যতা গঢ় লৈ উঠিছে, সেই ব্ৰহ্মপুত্ৰৰ অৱবাহিকা বা ব্ৰহ্মপুত্ৰৰ ভৱিষ্যতক লৈ তেওঁলোক চিন্তিত নহয়, ব্ৰহ্মপুত্ৰৰ উপনয়সমূহৰ ভৱিষ্যতক লৈ চিন্তিত নহয়, ব্ৰহ্মপুত্ৰৰ উপনয়সমূহৰ চাৰিওফালে বাধাগ্ৰস্ত কৰি বৃহৎ নদী বান গঢ়ি তুলিব পাৰে, কিন্তু গংগাৰ নৈ আৰু উপনৈৰ ওপৰত তেওঁলোকে কৰা নাই। অসম আৰু উত্তৰ পূৰ্বাঞ্চলক সদায় গিনিপিক সজায়। সেইকাৰণে কৈছো আজি ব্ৰহ্মপুত্ৰই সৃষ্টি কৰা বান গৰাখহনীয়া তেওঁলোকৰ কাৰণে ৰাষ্ট্ৰীয় সম্পদ নহয়, ৰাষ্ট্ৰীয় সমস্যা নহয়। আৰু ব্ৰহ্মপুত্ৰৰ পানীক তেওঁলোকে নদী সংযোগীকৰণ আঁচনিৰে উলিয়াই লৈ যাব ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তলৈ, তেতিয়া তেওঁলোকৰ কাৰণে ব্ৰহ্মপুত্ৰৰ পানী ৰাষ্ট্ৰৰ পানী, ৰাষ্ট্ৰৰ সম্পদ। এই কথাবোৰ বিশ্লেষণ কৰাৰ প্ৰয়োজনীয়তা আছে। এই কথাবোৰ কোনো বিদ্ৰোহৰ মাজত কোৱা কথা নহয়, এইবোৰ কথা বাস্তৱ সত্য, যুক্তিৰে কোৱা কথা। আৰু এই কথাৰ যুক্তিযুক্ততা যিসকলে এই কথাক গ্ৰহণ নকৰে, যিসকলে এই কথাৰ এই যুক্তিক যিসকলে বিশ্বাস কৰিব নোখোজে, যিসকল ৰাষ্ট্ৰযন্ত্ৰ, যিসকল পদলেহনকাৰী, যাৰ স্বতন্ত্ৰ চৰিত্ৰ নাই, এই ফেডাৰেল ভাৰতবৰ্ষৰ ষ্ট্ৰাকচাৰৰ মাজত থাকি আমি আমাৰ যিটো অধিকাৰ, সেই অধিকাৰৰ কথা যিসকলে মূৰ থিয় কৰি নিজৰ কথা ক'ব নোৱাৰে, যিসকলে মূৰ দোৱাই দ্বিতীয় শ্ৰেণীৰ নাগৰিক হিচাপে জীয়াই থাকিবৰ কাৰণে যিসকলৰ গাত স্বাভিমান নাই, সেইসকলে কেৱল মাত্ৰ এই কথাৰ প্ৰতি য়েছ বছ কৈ হয় হজুৰ কৰি তেওঁলোকৰ ওচৰত পদলেহন কৰি এই কথা তেওঁলোকে মানি ল'ব পাৰে। কোনো স্বাভিমানী অসমীয়াই এনেকুৱা ধৰণৰ কথা কেতিয়াও মানি ল'ব নোৱাৰে। গতিকে এইসমূহ হ'ল জাতীয় জীৱনৰ সংকট। জাতীয় জীৱনৰ সংকটৰ কথা যেতিয়া আহিল, মই সংকটৰ কথাই প্ৰথমে ক'ব বিচাৰিছো, কাৰণ সংকটৰ সমাধানৰ কাৰণে প্ৰচাৰ মাধ্যম আৰু জাতীয় সংগঠনৰ ভূমিকা, ছাত্ৰ সন্থা, জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ, অসম সাহিত্য সভা, আন আন জাতীয় অনুষ্ঠান, পৰৱৰ্তী পৰ্যায়ত হোৱা সকলো জাতীয় অনুষ্ঠানে এই বিষয়বোৰ যুক্তি সহকাৰে উপস্থাপন কৰিছে। আৰু এই বিষয়সমূহত জাতীয় সংগঠনসমূহে শক্তিশালী ভূমিকা পালন কৰি আহিছে জাতীয় সংকটৰ শুভ উত্তৰণ বিচাৰি, এই সমস্যাসমূহৰ সাংবিধানিক যুক্তিপূৰ্ণ ন্যায়িক সমাধান বিচাৰি আমি সদায় এই বিষয়সমূহ উত্থাপন কৰি আহিছো। আৰু সেইকাৰণে আজিও পুনৰবাৰ আমি এই বিষয়বোৰ উত্থাপন কৰিব খুজিছো। গতিকে এই বিষয়সমূহ 1 মিনিটত, 2 মিনিটত, এই ঘণ্টাই ঘণ্টাই কৈ এটা বিষয়ত 1 ঘণ্টা ক'ব লাগিব। সম্পদৰ ওপৰত এই যে সংকট, বিভিন্ন ধৰণৰ সংকট এতিয়াও চলি আছে, এই কথা যদি ক'বলৈ যাওঁ, গতিকে মই সেই সম্পৰ্কত আৰু দীঘলীয়া নকৰো। মই শেষ মুহূৰ্তত মই আৰু আমাৰ নিজৰ সংকটৰ কথা, এই যি সম্পদ বা আমাৰ অৰ্থনৈতিক যিবোৰ সংকট, আমাৰ হাতৰ পৰা যে অৰ্থ প্ৰতি বছৰে বছৰে হাজাৰ হাজাৰ কোটি টকা আমাৰ ধনৰ বহিৰ্গমন হয় বিভিন্ন কথা বতৰা, আমি নিত্য নৈমিত্তিক ব্যৱহাৰ কৰা সকলো ধৰণৰ বস্তু, চাউলটোৰ পৰা
আলু দাইল পিঁয়াজ নিমখ কণী দুগ্ধজাত সামগ্ৰী মাছ মাংস এই সকলো বস্তুৰ নামত যে হাজাৰ হাজাৰ কোটি টকা ধনৰ বহিৰ্গমন হয়, এই অইল ইণ্ডিয়া লিমিটেডে প্ৰতি বছৰে দিয়া 3000 কোটি টকাৰ ৰয়েলিটিৰ 1500 কোটি টকা পইচা কেৱল মাত্ৰ অন্ধ্ৰপ্ৰদেশ আৰু কৰ্ণাটকা আৰু পশ্চিমবংগৰ পৰা কণী আমদানি কৰোঁতেই আমাৰ বাহিৰলৈ ওলাই যায়। এই ধনৰ যে বহিৰ্গমন, এইটো এটা জাতীয় সংকট। এই জাতীয় সংকটবোৰ আমি পৰৱৰ্তী দিনত আমি সকলোৱে লগ লাগি এই সংকটবোৰ নিৰসন কৰিবৰ কাৰণে, শেষ কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰিব লাগিব। এতিয়া আহিলো শেষ সংকট, কাৰণ মোৰ হাতত আৰু 5 মিনিটহে সময় আছে। শেষ কথা, যিটো কথা আটাইতকৈ বেছি আলোচিত বিষয়, যিটো বিষয় আলোচনা আজিৰ পৰা বহু দিনৰ পৰা হৈ আছিল, 1979 চনৰ পৰা 85 চনলৈকে হোৱা সেই আন্দোলনৰ সময়ত সেই বিষয়টো তীব্ৰ হৈছিল, অবৈধ বিদেশীৰ আগ্ৰাসন। তাৰ আগতো এই বিষয়টো আছিল যে অবৈধ বিদেশী আমাৰ ভাষা সংস্কৃতি ৰাজনৈতিক অধিকাৰ নিষেধ কৰিব, আমাৰ খিলঞ্জীয়া যে মানুহে বিচাৰি থকা আত্ম নিয়ন্ত্ৰণৰ যিটো প্ৰশ্ন, যিটো মৌলিক প্ৰশ্ন, এই প্ৰশ্নটোক এই অবৈধ বিদেশীৰ আগ্ৰাসনে, সেই প্ৰশ্নটোৰ আমি যিটো উত্তৰ পাব লাগে সেই উত্তৰ আমি নাপাম। তেওঁলোকৰ হাতলৈ ক্ষমতা বিগত কৰিব, তেওঁলোকে ক্ষমতা আমাৰ হাতৰ পৰা কাঢ়ি লৈ যাব। আৰু ইয়াক আমি বিচাৰি থকা সৰ্বকালৰ কাৰণে এইখন অসমত খিলঞ্জীয়া অসমীয়া মানুহৰ, ইয়াৰ ভূমিপুত্ৰ খিলঞ্জীয়া থলগিৰি মানুহৰ, তেওঁলোকৰ অধিকাৰ নিজৰ হাতত ৰাখি সৰ্বকালৰ কাৰণে যাতে নিজে নিজক শাসন কৰি থকাৰ অধিকাৰ যাতে পায়, সেই ব্যৱস্থা বা সেই ক্ষমতা আমি অনাৰ কাৰণে যিটো আমি সংগ্ৰাম কৰি আছিলোঁ, সেই সংগ্ৰাম বহু দিনৰ পৰা আৰম্ভ হৈছে। আৰু এতিয়া সেই সংগ্ৰামৰ যিটো তীব্ৰতা বা যি ইয়াৰ যিটো ভয়াৱহতা, এই ইয়াৰ ব্যাপকতা আজিৰ সময়ত অধিক গভীৰ আৰু অধিক ভয়াৱহ ৰূপত দেখা দিছে। ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী উন্নীতকৰণৰ প্ৰক্ৰিয়া হ'ল, তাতো আমি ভবা ধৰণে আশানুৰূপ আমি ব্যৱস্থা নাপালোঁ। অসম চুক্তি সম্পাদন হ'ল, অসম চুক্তিৰ 3টা দশক অতিক্ৰম কৰাৰ পাছতো চুক্তিৰ দফাসমূহ ৰূপায়ণ কৰা নহ'ল। তাৰপাছত অসম চুক্তিৰ মৰ্মে 6 নম্বৰ দফাত সাংবিধানিক ৰক্ষা কবচ জীৱ দিয়াৰ কথা চিন্তা চৰ্চা কৰিছে। একে সময়তে আকৌ কেন্দ্ৰীয় চৰকাৰে আকৌ অসম চুক্তিমতে উন্নীতকৰণ হৈ থকা ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীক সমূল অংশে নাচাত কৰি আকৌ নতুন ধৰণে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জী বনোৱাৰ চিন্তা চৰ্চা কৰিছে। আৰু তাৰ লগে লগে নাগৰিকত্ব সংশোধনী বিধেয়ক আনি দিয়াৰ লগে লগে অসম চুক্তিও সম্পূৰ্ণৰূপে নাচাত হ'ব, তাৰ লগে লগে ৰাষ্ট্ৰীয় নাগৰিকপঞ্জীও সম্পূৰ্ণৰূপে নাচাত হ'ব। আৰু আমি এই বিষয়টোত বিভিন্ন সময়ত যুক্তি সহকাৰে বহুবাৰ উত্থাপন কৰিছোঁ, আমি কিয় নাগৰিকত্ব সংশোধনী বিধেয়ক আমি বিৰোধিতা কৰোঁ। বিৰোধিতা এইকাৰণেই কৰোঁ যে এইখনে অসম চুক্তিত সমূল অংশে নাচাত কৰিব। আমি বিৰোধিতা এইকাৰণেই কৰোঁ, এইখন ভাৰতবৰ্ষৰ সংবিধানৰ ধৰ্ম নিৰপেক্ষৰ চৰিত্ৰৰ পৰিপন্থী এখন আইন বা এখন বিধেয়ক। আমি এইকাৰণেই বিৰোধিতা কৰোঁ, ধৰ্মৰ ভিত্তিত নাগৰিকত্ব দিয়া কথাটোৱে সাম্প্ৰদায়িক এটা পৰিৱেশৰ সৃষ্টি কৰিব। কাৰণ ধৰ্মৰ ভিত্তিত এই বিদেশী এই যিটো বিদেশী